তো সদায় নিচিনাকৈ আজিও কাপোৰযোৰ এনেকৈ মানে থৈ কিনে মেলি দিয়া আছিল তো বাহিৰত, আৰু কাপোৰযোৰ শেষবাৰলৈ আজি ইস্ত্ৰি কৰিবলৈ ওলালোঁ। তো এনেকৈ সদায় ইস্ত্ৰি কৰি যাই আহিছোঁ এই গোটেই মাহটো, বহাগৰ মাহটো। তো আজিও এনেকৈ ইস্ত্ৰি কৰিলোঁ। তো এতিয়া আজি বিহু মাৰিব যাম। তো আজি হৈছে আমাৰ শেষৰটো দিন মানে, তো বহাগৰ আজি 31 তাৰিখ, তো শেষৰ বিহু। তো চাই থাকক ভিডিঅ'টো শেষলৈ, তো কি কি হয় কি কি নহয় সব দেখাই যাম। ভিডিঅ'টো আপোনালোকে চাই ভাল পাব, তো চাই থাকক। তো এইটো হৈছে আমাৰ এই মন্দিৰটো, সদায় আমি য'ৰ পৰা ওলাওঁ মানে আৰু বিহুৰ দলটো ইয়াতে, যিহেতু পৰিৰচৰ বিহু দলৰ নামত আছে, তো পৰিৰচৰ দেৱালয়ৰ নামতে আছে পুৰা, ইয়াৰ পৰা ওলাওঁ। এইখনে আমাৰ গাড়ীখন, তো এই একমাহটো মানে চলিল এইখনে। অ' বাবা কুমৰা, কি লগাইছে হাতত? মালিক নমস্কাৰ দেই, আপোনাৰ নামটো জনাই দিব। আচ্ছা, মই পৰিয়ালৰ মালিক, লগতে পেপুৱা। বহুত হেপি ৰে বিহু হ'ব, বহুত হেপি আছে বিহু হ'ব, বহুত দুখ লাগি আছে তথাপিতো মই আছিল, তোমাৰ পৰা এটা ভিক্ষা নিছো অকণ্ডাৰ কাৰণে। আৰু এতিয়া মই ড্ৰাইভাৰ দা এও জহৰে, আমি ড্ৰাইভাৰ লাগিলে আপোনালোকে কণ্টেক্ট কৰিব এইটো নাম্বাৰ। আমি তো রাইস আজি হৈছে আমাৰ লাষ্ট বিহু, তো প্ৰথম কৰ আছে আমাৰ বিহু আজি, আজি প্ৰথম কৰা গুছি, প্ৰথম কৰা গুছি আছে। নেক্সট আছে আমাৰ নলবাৰীত, তো পুৰা ভিডিঅ'টো সকলোৱে চাই থাকিব কি কি হয় লাষ্ট বিহু বুলি পুৰা দেখাই থাকিম। তো ভিডিঅ'টো আপোনালোকে আমাৰ ইয়াত এই আইচক্ৰীম খাই আছে, আইচক্ৰীম পাৰ্টি হৈছে এতিয়া বৰ্তমান ইয়াত, এতিয়া বিহু হোৱা নাই, এতিয়া আইচক্ৰীম খাই আছে। অঞ্জন দাই গলা বনাই যে এইজন আমাৰ পৰিয়ালৰ সত্ৰাধিকাৰ, তেখেতে বহুত কষ্ট কৰিছে বিহুটোত, নাম একো নাই নাম, আৰু এইজন সত্ৰাধিকাৰিণী অঞ্জনা বাইদেউ, এয়া সত্ৰাধিকাৰিণী আৰু সত্ৰাধিকাৰ পৰিয়ালৰ বিহু দলৰ, বহুত কষ্ট মূলত তেখেতৰ দামৰি এটা হ'ল বোলে, বহুত কষ্ট হ'ল। হ্যাঁ, এয়া আমাৰ আমাৰ নাচনী গৰাকীক দেখাই দিয়া, ববিতা পাটোৱাৰী, বহুত এইজন বেষ্ট টকা পাটক, নামটো মোহাম্মদ সাইফুদ্দিন আলী। মনালিছা বেগম কেনে ভাল নহয়, এয়া এইজনীও কুকুৰৰ নেজডাল চুহিছে, এয়া এইজনীৰ নাম হৈছে আমাৰ হিমাশ্ৰী দত্ত চহৰীয়া, সুদূৰ চাইনাৰ পৰা আহিছে। একদম ইনহে ৱক্ত বদল দিয়া, জজ্বাত বদল দিয়া, জিন্দগী বদল, এইটো বনাই দিম মই, আমাৰ দেৰি হ'ব। এইটো বেছিকে নেদো, অঞ্জলি ছেত্ৰী বাইদেউ, তেওঁ আইচক্ৰীম বনাম, আইচক্ৰীম বনাব দেখাব, সত্তা ধিকাৰী দিনি কি হৈছিল, ধিকাৰী আমাৰ পৰিয়ালৰ তেখেত বহুত কষ্ট কৰি আমাৰ দলটো বনাইছে, আৰু মালিক নে এইজনী আমাৰ মালিক নি অঞ্জলি ছেত্ৰী বাইদেউ, শিল্পা ছেত্ৰী হৈছেতো, তেখেতৰ বেমাৰ, তেওঁ অৱশ্যে ঠাণ্ডা খাই বেমাৰটো ঠিক কৰিব, ইতিমধ্যে টেবলেট খাইছে, আম খাইছে, তেখেতৰ ঘৰটো খাইছে, তেখেতক মাকে মাকে মাৰি গালখন আজি ফুলাই দিছে, এজন দেখাত চাগে মুছলিম ছোৱালী যেনে লাগে হয়নে নাই ক'ব নোৱাৰে। এই আমাৰ অঞ্জলি বাইদেউ চুঙাৰ পৰা মালটো উলিয়াই আছে,
অঞ্জলি বাইদো জনাই বিয়ে দাল না ড্রাইভার দা দাদা বিয়ে ড্রাইভার দা হে মুরা ড্রাইভার দা আরে ড্রাইভার দা বিয়ে দাল না ইয়া অঞ্জলি বাইদো বস্তুটো মিলাই আছে ইয়াই দুনিয়ার ভিতর পড়ি গেলে তেনো সব সলিউশন বয় হাতে দি উঠাইছি ওয়ে আইয়ো দা তোর ব্যাপার বিধান না কিন্তু ভাই ইয়া হাতে আকেন বিদ্যা
তো এনেকৈ আমি আহি পালোঁ। তো বিহু মাৰিলোঁ, দুখন বিহু মাৰিলোঁ। তো তাৰপিছত আৰু মৰা নহ'ল। তো মঙলদৈত আছিলে বিহু, কিন্তু আমাৰ টাইমটো বহু বেছি হৈ যোৱাৰ বাবে আমাৰ মানে যোৱা নহ'ল আৰু। তো এনেকৈ বিহুৰ আমি ভাগৰ সামৰণি মাৰিলোঁ। তো ভিডিঅ'টো অলপ চলাওঁ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিলোঁ। বিহুৰ মাজে মাজে ভিডিঅ' বনোৱাটো অলপ প্ৰব্লেম হয় গাইছ, তথাপিও মই বনাইছোঁ আপোনালোকক দেখাবৰ কাৰণে। তো বহুদিন ভিডিঅ' বনাব পৰা নাছিলোঁ। তো যিখিনি বাৰু মই দেখালোঁ, তো বেয়াও লাগিছে আজি বিহু শেষ হ'ল। তো তথাপিও আহিব দিয়ক নেক্সট বাৰ আৰু নে কি কয় গাইছ। তো জাৰ্ণি এনেকৈ খতম হয়। তো আজিলৈ এৰিছোঁ। তো ভিডিঅ'টো চাই কিনে পেলাই আপোনালোকে জনাব, তো মৰম দিব সকলোৱে। তো বাই বাই। আৰু আমাৰ বিহুৰ ফুল ভিডিঅ'টো চাই যদি ডিছক্ৰিপশ্যনত লিংক থাকিব চাব। প্ৰেমৰ ইচাৰা বুজনা।